हेलो गाइस হেই আমার স্টাইলত গাইস নমস্কাৰ তো আজি হোলিৰ দ্বিতীয়টি দিন ভাবিছিলো নোলাও কিন্তু বছৰত এবাৰে আহে যিহেতু ওলাই গলো আৰু এনজয় কৰিব লাগে গাইস এফালে বিজি মানুহ ফোনত বিজি হৈছে দেখিছে আমি কালিৰ কাপোৰযোৰ পিন্ধিছো ধুই মেলি পিন্ধিছো কাৰণ ইমান কাপোৰ চাপোৰ নাই দুখীয়া মানুহ তো এতিয়া আমি ওলাইছো কিন্তু ৰাস্তাত মানুহ চানুহ নাই হোলি লগাইছিলো সব মচি কাচি ওলাই আহিলো এখেতকো চাব পাৰে ধুনীয়া হৈছে চাই থাকক আজি বা কি কৰোঁ আজি চাগে ভিডিঅ'টো ইমান দীঘলীয়া নহয় কাৰণ এতিয়া অলৰেডি 2টা বাজিয়ে গ'ল তো সন্ধিয়া হৈয়ে যাব আমি সন্ধিয়াৰ আগত ঘৰত আহিয়ে যাম তো চাই থাকক আৰু গাইছ সৰুকালত এইবিলাক গলিত মানুহ ভৰ্তি বাচ্চাবিলাক ভৰ্তি এতিয়া মানুহবোৰ মানে কি বা নাজানো মানুহ চানুহ নাই পুৰা খালী মৰি খালী টাইপ লাগি আছে যি হওক আমি ওলাই আহিছোঁ কাক লগ পাওঁ সবকে হোলি লগাই দিম গাইস আমি আহিছিলোঁ ইয়াতে গলিত খেলিম বুলি কিন্তু মানুহ চানুহ নাই সবৰে মুড অফ যে সূৰ্য হাই ক ই অলপমান মানে শৰ্মিলা টাইপ তো সেইকাৰণে আৰু চাওঁ আৰু কি কৰোঁ ভাবিছোঁ ঘৰতে যাই পানী চানী খেলিম আৰু নিজৰ মাজতে ঢালাঢালি কৰিম গাইস হোলি খেলাকৈ এটা ফ্ৰেণ্ড চাৰ্কল বনাব লাগিব ৰ'ব নহ'লে এনেকৈ খালী গলিত ঘূৰি থাকিব লাগিব বহুত মানে বেয়া ফিল হয় সৰুৰ ফ্ৰেণ্ডবোৰ চব ডাঙৰ হৈ গ'ল চিফ্ট হৈ গ'ল বিয়া পাতি হ'ল সোনকালে আমি আৰু ইয়াতে থাকি গ'লোঁ এতিয়া একেলা টাইপ ফিল হয় এতিয়া মানে নহয় গাইছ নহয় তথাপিও আৰু এনেকুৱা উৎসৱ পাৰ্বণত অলপমান দুখ লাগে মোৰ ষ্টুডেণ্ট কালি যেন গালি পাৰি আছিলোঁ মই ভিডিঅ' দেখিছিলে চাগে গালি মৰম চাই থাকক আৰু এতিয়া যাম ঘৰত গৈ তাতে কি মজা কৰিম দেখাই আছোঁ চব পূৰা হিৰ' হৈ আছে হোলি চলি খেলি এনেকৈ হোলি খেলিব লাগে গাইছ হেপী হোলি ক অঁ গাইছ আকৌ সেই চেম গলি দি ঘৰত গৈ আছোঁ কাৰণ কোনো নাই হোলি খেলিব আমি এতিয়া ঘৰত যাই নিজে নিজৰ লগত হোলি খেলিম আৰু উপায় ইজ নাথিং গাইছ এইবোৰ চাওক ধুনীয়া কালাৰফুল ৱাটাৰ এইফালে ৰেডি কোনে কাক মাৰিব গেৰেণ্টি নাই এই সাধুখন এয়া কালাৰ কাক বা লগাব তাই আপোনাৰ অৱস্থা চাওঁ হোৱাৰ ভূত বনি গ'ল চবে খেলিলোঁ দিয়ক ফাইনেলি পানী তোমাৰ হ'লে কি আপত্তি বাই বাই হোলি শেষ আজি এইটো বছৰৰ হোলি আজিতে শেষ কৰি দিলোঁ এতিয়া মনালিছাৰ ওপৰত হামলা হ'ব হোলি দিব বুলি মাতি লৈ আহিছে তাই নাজানে कैसा लगा दे तो गाइस एबार होली শেষ আজিতে গাইস আজিৰ হোলি শেষ আজি মানে এইটো বছৰৰ শেষ সকলোকে আশা কৰিছোঁ চবৰে হোলি ভালে গ'ল চবে ভালে থাকক এই হোলিৰ ৰঙে যাতে সকলোৰে জীৱন ৰংময় কৰি তোলক তো এতিয়া আমি ভিডিঅ'টো সামৰণি মাৰোঁ কাৰণ এতিয়া গা পা ধুই খাই লওঁ পিছত কেমেৰা ল'ম নল'ম গেৰেণ্টি নাই এখেতক কপি আছে ভূত হৈ গৈছে মই বাৰু ঠিকে আছোঁ তো এতিয়া বাই দিওঁ আৰু বাই গাইছ আমাৰ ষ্টাইলত আহিছোঁ দিয়ক